Namaskar. Welcome to Sure Success. So dear students, again coming with a video for the student of class 9 from your supplementary reader. So lesson to arambha korar agote kom je ami sokolwei pets bhal pao hoye na hoy amar ghorosia jonbur jontu ase amar proyektekore ghorote goru sagolie ko aba kukur mekuri enuka dhoronor kiba na hoy kiba ta jontu sokolure ghorote ase aru kom beshi porimane ami sokolwei bhal pao ei jontu gulo গতিকে এনে এক জন্তুৰ বিষয় লৈ ৰাস্কিন বন্দৰ এটা ধুনীয়া লেছন তোমালোকৰ মুমেন্টছ কিতাপখনত দিয়া হৈছে আৰু খুবেই ধেমেলিয়া এই ষ্টৰিটো সো দ্য নেম অফ দ্য চেপ্টাৰ ইজ দ্য এডভেঞ্চাৰ্ছ অফ টোটো By Ruskin Bond. So, tumaloke jete story tu pohiba tumaloke gom paba. There are mainly four characters are here. The narrator, june story tu tumalokor agot narrate korise. The grandfather of the narrator, his grandmother, and the hero of the lesson, Toto, a monkey. গতিকে বোলা আৰম্ভ কৰো আমি চেপ্টাৰটো গতিকে নেৰেটৰ যোনজন আছিল তেওঁৰ ককাকজনে এদিন কি কৰিলে ফ্ৰম এ টাংগা ড্ৰাইভাৰ হি বট অ মংকি এটা এটা বান্দৰ কিনি আনিলে টাংগা ড্ৰাইভাৰৰ পৰা টাংগা ড্ৰাইভাৰ ইউ ন' ঘূৰাই যে চলাই সৰু সৰু গাড়ীবোৰ চ' তেনেকুৱা এজন ড্ৰাইভাৰৰ পৰা এটা বান্দৰ কিনি আনিলে কেই টকাত কিনি আনিছিল 5 টকাত গতিকে ইয়াত যিটো ডেচক্ৰিপশ্যন নেৰেটৰজনে দিব আমাক এবাউট দ্য মংকি আমি সেই তাৰ পৰাই গম পাব পাৰো যে কিমান মৰম লগা আছিল সেই বান্দৰটো ইয়াত কৈছে যে অ লিটিল ৰেড মংকি এটা ৰঙা ধুনীয়া সৰু বান্দৰ যাৰ চকুকেইটা খুবেই উজ্জ্বল আছিলে ব্ৰাইট আছিলে কিন্তু চকুকেইটাত দেখা পোৱা গৈছিল যে তাৰ যোনটো বদমাছ যোনটো নেচাৰ হয় খুব ধুনীয়াকৈ ফুটি উঠিছিল তাৰ চকুকেইটাত আৰু তাৰ যোনকেইটা দাঁত আছিলে ইটছ পাৰ্লি হোৱাইট মুকুতাৰ দৰে বগা খুবেই বগা আছিলে আৰু তাৰ হাতবোৰ শুকান আছিল যদিও খুবেই খৰ আছিলে মানে খুব ফাষ্টকে কাম কৰিব পাৰিছিলে এণ্ড দ্য টেইল একৰ্ডিং টু গ্ৰেণ্ডফাদাৰ ককাকৰ মতেতো যোনডাল তাৰ নেগুৰ আছিলে সেই নেগুৰডালে তাক এক্সট্ৰা বিউটি এটা এড কৰিছিল আৰু সেই নেগুৰডাল তাৰ থাৰ্ড হেণ্ড আছিল তিনি নম্বৰ হাত বুলিও ক'ব পাৰি মানে ক'বলৈ গ'লে আধাখিনি কাম সি সেই নেগুৰডালৰে কৰিছিল গতিকে এইটোৱে আছিল ডেচক্ৰিপশ্যন সেই সৰু বান্দৰটোৰ ইমান ধুনীয়া এটা বান্দৰ দেখি ককা ৰ'ব নোৱাৰিলে আৰু সেই টাংগা ড্ৰাইভাৰটোৰ পৰা 5 টকাৰ বিনিময়ত সেই বান্দৰটো কিনি আনিলে আৰু ককাকৰ অলৰেডি এখন প্ৰাইভেট জু আছে মানে ঘৰতে এখন সৰুকৈ চিৰিয়াখানা আছে য'ত বিভিন্ন ধৰণৰ জীৱ জন্তু আনি পেলাই তেওঁ ৰাখি থৈছে আৰু সেই জীৱ জন্তুৰ লগতে এই বান্দৰটোকো ৰখাৰ উদ্দেশ্যে তেওঁ বান্দৰটো কিনি আনিছিল কিন্তু কিনি আনিলেতো সঁচা প্ৰব্লেমটো হৈ গ'ল যে আইতাক যোনগৰাকী আছিল নেৰেটৰৰ তেওঁ আকৌ জীৱ জন্তু এনেকে লৈ আনিলে মানে ইমান ভাল নাপায় কাৰণ জীৱ জন্তুবোৰ অফকোৰ্চ অকমান বদমাছ নেচাৰ এটা থাকে সেইবাবে তেওঁ ইমান ভাল নাপায় গতিকে এতিয়া আইতাকৰ পৰা মনে মনে ৰাখি ক'ৰবাত লুকুৱাই থ'ব লাগিব এই বান্দৰটো আৰু এই বান্দৰটোৰ উপস্থিতিৰ কথা কেৱল নেৰেটৰ আৰু নেৰেটৰৰ গ্ৰেণ্ডফাদাৰেহে গম পাইছিল গতিকে তেওঁলোকে সিদ্ধান্ত ল'লে যে বান্দৰটো তেওঁলোকে ক'ত ৰাখিব নেৰেটৰৰ যোনটো সৰু এটা ৰুম আছে তাতেই থোৱাৰ সিদ্ধান্ত ল'লে মনে মনে তাত থৈ দিলে অলপ সময়ৰ পিছত আহি পেলাই নেৰেটৰে আহি পেলাই ককাকৰ লগত চাইছে খিৰিকীৰে মনে মনে জুমি পেলাই চাইছে যে বান্দৰটোৱে কি কৰি আছে আৰু আহি পেলাই দেখিলে যে ৱালত যিমানবোৰ ডেকৰেটিং পেপাৰ আছিলে অৰ্ণামেণ্টেল যোনবোৰ পেপাৰ আছিলে ৱালখনত সজাই থোৱা গোটেইবোৰ ফালি চিৰি শেষ আৰু যোনটো ব্লেজাৰ আছিলে নেৰেটৰৰ যোনটো কোট আছিলে স্কুললৈ পিন্ধি যোৱা সেইটোকো ফালি ফুলি ফালি চিৰি টুকুৰা টুকুৰ কৰি পেলালে ককায়ে বান্দৰৰ সেই নেচাৰটো দেখি পেলাই খুবেই ভাল পাইছিল আকৌ
যে খুবই বদমাস খুবই আমোদজনক হব এই বান্দরটোর স্বভাব বুলি পেলাই খুবই ভাল পাইছিল আর কইছিল যে আরো অল্প সময় যদি ইয়াকে দিয়া গলহেন তেনেহলে এই টুকুরাপুর জয়েন করে এডাল রসি বনাই ই খিড়িকিরে বাহির উলাই আহিলে হয় গতিকে আমি ইয়ার পরে গম পাইছি যে কিমান বদমাস আছিল বান্দরটোর স্বভাব গতিকে গম পোৱা গৈছে যে এই নেরেটরের রুমত বান্দরটোক রখাটো ইমান সহজ কথা নহয় এইবার বান্দরটোক আকৌ শিফট করা গল সার্ভেন্টর রুমলৈ তেওঁলোকৰ যোন চাকৰৰ এটা রুম আছিল তাত অলরেডি সেইখনে হৈ গল কবলৈ গলে আমার ককার প্রাইভেট জু গতিকে সেই চিড়িয়াখানাতে বান্দরের বাবে এটা পিঞ্জরা যোগাড় করা হৈছে যত সেই পিঞ্জরাটোতে টটক সুমুয়াই থার ব্যবস্থা করা হৈছে তাত রখাটো হল টটক কিন্তু প্রবলেম হৈ গল বাকি জীব জন্তুবোৰৰ কাকুকে সি শুবলৈ নিদিয়ে খাবলৈ নিদিয়ে সবকে অন্নবৰতে সি আমনি কৰি থাকে গতিকে উপায় নাই এতিয়া তাক তাতো ৰাখিব নোৱাৰি মানে কত পাৰ্টিকুলাৰলি ৰাখিব পৰা যাব জেগাও বিচাৰি পোৱা নাই আৰু এতিয়ালৈকে আইতাই গমেই নাপায় যে বান্দৰটো সিহঁতৰ ঘৰত আছে এতিয়া আকৌ ককা যাবলগীয়া হল চাহাৰণপুৰলৈ ইন অৰ্ডাৰ টু কালেক্ট হিজ পেঞ্চন পেঞ্চন ল'বৰ বাবে চাহাৰণপুৰলৈ যাব লগা হৈছে এটা মেইন প্ৰবলেম হৈ গল যে বান্দৰটোক কেনেকৈ এৰি থৈ যায় টটক কেনেকৈ এৰি থৈ যায় ঘৰত কাৰণ নেৰেটৰ হি ৱাজ এ লিটল চাইল্ড এটা সৰু ল'ৰা আছিলে সিটো গোটেই দায়িত্ব ল'ব নোৱাৰিব গতিকে সিদ্ধান্ত লোৱা হল যে বান্দৰটোকো তেওঁ লগতে লৈ যাব আৰু তাৰ বাবে খুব ধুনীয়াকৈ এৰেঞ্জমেণ্টো কৰা হৈছে এটা ধুনীয়া বেগ তৈয়াৰ কৰা হৈছে য'ৰ পৰা বান্দৰটো ওলাই পলাই যাব নোৱাৰে এনে ধৰণৰ ব্যৱস্থাৰে বান্দৰটোক লৈ গল ককায়ে চাহাৰণপুৰলৈ বুলি কিন্তু প্ৰব্লেমটো হল ৰেলৱে ষ্টেচনত যেতিয়া ৰেলৱে ষ্টেচনত ককায়ে টিকেট শ্ব' কৰি আছিলে সেই সময়তেই কোনো প্ৰকাৰে সি বেগটোৰ পৰা নিজৰ মূৰটো উলিয়াই যোন টিকেট কাউণ্টাৰত আছিলে সেই মানুহজনক এটা বদমাচি মানে হাঁহি একদম দুষ্টামিৰে এটা হাঁহি সি দিলে আৰু দি পেলাই মনে মনে আকৌ বেগটোৰ ভিতৰত লুকাই গল আৰু সেই টিকেট কাউণ্টাৰত থকা মানুহজনে ঠিক ধৰিব নোৱাৰিলে যে জন্তুটো আচলতে কি আৰু তেওঁ ককাক ক'লে যে আপুনি যোনটো কুকুৰ আপোনাৰ লগত লৈ আনিছে তাৰ বাবে কিন্তু আপুনি ফাইন ভৰিব লাগিব দেন ককা ৱাজ ট্ৰাইং টু প্ৰুভ ডেট ইটছ এ মংকি নট এ ডগ প্ৰুভ কৰিবৰ কাৰণে যত্ন কৰিছে কিন্তু তেখেত মানি ল'বলৈ বাধ্য নহয় আৰু সেই টটোৰ বিনিময়ত 3 টকা ফাইন দি তেওঁ যাবলগীয়া হৈছে আৰু ঠিক সেই সময়তে তেওঁ পকেটত আকৌ এটা কাছও লৈ গৈছে নিজৰ লগত সেই কাছটো উলিয়াই পেলাইও সুধিছে যে মই এইটোৰ কাৰণেও কিবা ফাইন ভৰিব লাগিব নেকি আৰু টিকেট কালেক্টৰত থকা কাউণ্টাৰত থকা মানুহজনে কৈছে নো নো আপুনি এইটোৰ কাৰণে একো চাৰ্জ দিব নালাগে কেৱল কুকুৰৰ কাৰণেহে দিব লাগে গতিকে এইটোৱে আমাক এইটোও বুজাই দিয়ে যে আচলতে গ্ৰেণ্ডফাদাৰজন সঁচাকৈয়ে এনিমেল লাভাৰ্ছ আছিলে তেওঁ অকল যে টটোক লৈ গৈছিল ঘৰত ৰাখিব নোৱাৰাৰ বাবে তেনে নহয় তেওঁ নিজৰ পকেটত এটা কাছও লৈ গৈছিলে মানে তেওঁ অনবৰতে জীৱ জন্তুবোৰৰ মাজত থাকি খুবেই ভাল পাইছিল গতিকে এনেদৰে গৈ পেলাই চাহাৰণপুৰৰ পৰা আহিলেগৈ এতিয়া বান্দৰটো টটোটো যে আছে তেওঁলোকৰ ঘৰত নেৰেটৰৰ ঘৰত এই কথাটো এতিয়া গ্ৰেণ্ডমাদাৰে গম পাইছে আৰু গম পোৱাৰ পিছত তেওঁলোক সকলোৱে এইটো সিদ্ধান্ত ললে যে এতিয়া সেই টটোক ক'ত ৰখা হ'ব আৰু তেওঁলোকৰ সিদ্ধান্ত মৰ্মে তেওঁলোকৰ ঘৰত আকৌ এটা ডাংকিও আছিলে এটা গাধ এটাও আছিলে যাৰ নাম আছিলে নানা নানাৰ লগতে টটোক থোৱাৰ ব্যৱস্থা কৰা হ'ল থোৱাটো হ'ল কিন্তু ৰাতি যেতিয়া আহি পেলাই ককায়ে চাইছে যে টটো আৰু নানাইনো কি কৰি আছে চব ঠিকে থাকে আছে নাই বুলি চাবলৈ যেতিয়া আহিছে তেতিয়া দেখিলে যে নানায়ে কি কৰিছে যে নিজকে কিহবাৰ পৰা যেন আঁতৰাবৰ কাৰণে খুব বল প্ৰয়োগ কৰি আছে যোনডাল ৰছীত তাক বান্ধি থোৱা হৈছে সি যেন সেইডালৰ পৰা আঁতৰিব বিচাৰিছে ঠিক তেনেকুৱা এক পৰিস্থিতি হৈছে যেতিয়া ককাই ভালকৈ লক্ষ্য কৰিলে যে আচলতে হৈছে কি দেখিবলৈ পালে যে টটো ক'ত আছে সেই গাধটোৰ কাণত কামুৰি ওলমি পেলাই সি জোলনা খেলি আছে কিমান বদমাছ গতিকে এই অৱস্থা যদিও নানা আৰু টটো একেলগতেই থাকিলে কিন্তু সিহঁত কেতিয়াও বন্ধু হ'ব নোৱাৰিলে কাৰণ টটোৰ যি বদমাচি কাৰবাৰ নানাক মানে হাৰাশাস্তি কৰি দিছে গতিকে এই ষ্টৰিটোতে তোমালোকক আকৌ দুটা ধুনীয়া ইনচিডেণ্ট দিছে টটোৰ লগতে ৰিলেটেড গতিকে ব'লা সেই ইনচিডেণ্ট দুটা আমি এতিয়া পঢ়ো এদিন কি হ'ল যেতিয়া ঠাণ্ডা দিনৰ কথা
তেতিয়া মানে কি টটো গা ধুবৰ কাৰণে গ্ৰ্যান্ডমাদৰে কি কৰে গৰম পানী দিয়ে মানে খুবেই মৰমত ৰাখি আছলতে টটো সকলোৱে গতিকে গৰম পানী যেতিয়া গা ধুবৰ কাৰণে দিয়ে টটোৱে আকো কি কৰে কি গা ধুবলে যেতিয়া যায় কি লাহে কৈ গৈ পেলাই প্ৰথমে এটা হাতেৰে এনেকে টাচ কৰি চায় পানীখিনি মানে ঠিকেই গৰম আছেতো গা ধুবলে আমি জেনেকে গা ধোৱাৰ আগত গৰম পানীবোৰ অকমান সুই পেলাই চাও গাত ঢালিব পাৰিনে নোৱাৰি কি অকমান টাচ কৰি চায় গৰমটো যদি ঠিকেই পায় কি লাহেকে এটা ভৰি সুমুৱায় তাৰ পিছত আকৌ ইটো ভৰি সুমুৱায় এনেকে কৈ পেলাই সি গোটেই বান্দৰটো সুমাই লয় তো সুমাই লয় পানীখিনিত সুমাই লৈ পেলাই সি ধুনীয়াকে চাবোন ঘঁহে চাবোন ঘঁহি পেলাই সি গা ধুই পেলাই যেতিয়া সি অনুভৱ কৰে যে পানীখিনি লাহে লাহে ঠাণ্ডা হৈ আহিছে সি এক ছেকেণ্ডো তাত নৰখি পেলাই ততাতৈয়াকৈ তাৰ পৰা ওলাই পেলাই জুহালৰ ওচৰলৈ যায় আৰু গৈ পেলাই সি তাত থকা জুইৰ কাষত নিজকে শুকুৱাবলৈ যত্ন কৰে আৰু তাৰ এই গোটেই কাৰবাৰটোত যদি তাক কোনোবাই হাঁহিলে তাক চাই পেলাই সি গা ধুবলৈ অমান্তি হৈ যায় সি আধাতে মানে গা ধোৱা ষ্টপ কৰি দিয়ে সি গা নুধুব আৰু ঠিক তেনেকুৱা এটা এটিটিউড তাৰ আৰু সি এই গোটেই কাৰবাৰটো মানে পানী চেক কৰি ল'ব লাগে যে গা ধোৱাৰ আগত সি এইটো শিকিছে নেৰেটৰৰ পৰা মানে সেই নেৰেটৰেও গা ধোৱাৰ সময়ত পানী চেক কৰি পেলাই যেনেকে ধুৱে সেইটোৰ পৰাই শিকি পেলাই সি এই গোটেইখিনি সিও অনুকৰণ কৰে গতিকে এদিন কি হ'ল ঠাণ্ডা দিনৰ কথাই যে আইতাই কি কৰিছিলে পানীৰ কেটেল এটা কেটলি এটা মানে বহাই থৈ দিছিলে জুইৰ ওপৰত তাত পানী উতলি আছে মানে গৰম হ'বৰ কাৰণে দিছে আৰু ঠাণ্ডা দিনত আমি গম পাওঁ অকণমান সময় লাগে পানী উতলিবৰ কাৰণে হঠাতে টটোৱে দেখিলে যে জুইৰ ওপৰত কেটলি এটা বহি আছে সি কি কৰিলে ঢাকনখন উদঙালে উদঙাই পেলাই হাতটো দি পেলাই চুই চাইছে যে পানীখিনি কিমান গৰম সি দেখিছে গা ধুব পৰাকৈ ধুনীয়া গৰম হৈছে সি লাহেকে তাত সোমালে এটা ভৰি সোমোৱালে আকৌ ইটো ভৰি সোমোৱাই পেলাই সি কি কৰিলে যিমান দূৰ পাৰে সি নিজকে তাৰ ভিতৰত সোমোৱাই ললে কেটলিটোৰ ভিতৰত সি এইবোৰ গম নাপায় যে তলত জুই জ্বলি আছে পানী উতলি যাব কি হ'ব তাৰ সেইবোৰ নাই ঠাণ্ডা লাহেকে সি সোমালে সোমাই পেলাই কি কৰিছে তাতে বহি আছে সি কোনো আইতাহঁতে কোনেও গম নাপায় এই কথা তাৰ যেতিয়া অকণমান বেছিকৈ গৰম অনুভৱ হয় সি কি কৰে লাহেকৈ ওপৰলৈ ওলাই যায় ওপৰলৈ ওলাই পেলাই আকৌ যেতিয়া ওপৰত ওলাই থকা অংশখিনিত বেছিকৈ ঠাণ্ডা অনুভৱ হয় সি আকৌ কেটলিটোৰ ভিতৰত সোমাই পৰে এনেকে সি তাত মানে সি গা ধুওঁতে যি কৰে সেই তেনেকে সি সেই কেটলিটোৰ ভিতৰত সোমাই আছে হঠাতে আহি পেলাই আইতাই দেখিলে যে তলত জুই জ্বলি আছে আৰু পানীও প্ৰায় বইল হ'ব ধৰিছে সময়ে হৈছে আৰু সি তাৰ ভিতৰত সোমাই আছে যেনে তেনে তাক তাৰ পৰা চোচৰাই অনাৰ নিচিনাকৈ আনি তাক উলিয়াইছে মানে সি ক'বলৈ গ'লে হাফ বইল হ'বলৈ মানে হ'বই ধৰিছে আৰু এনেকুৱা এক অৱস্থা গতিকে এইটো এটা ইনচিডেণ্ট আছিল ভাল লগা খুব ধেমালিজনক মানে এটা ইনচিডেণ্ট আছিল টটোক লৈ পেলাই তাৰপিছত এদিন আকৌ কি হ'ল লাঞ্চৰ সময় হৈছে দুপৰীয়া আহাৰৰ সময় হৈছে আইতাই আকৌ সেইদিনাখন পোলাও বনাইছে সকলোৰে কাৰণে গতিকে পোলাওখিনি ডাইনিং টেবুলত সজাই পেলাই থৈছে খাবৰ কাৰণে আৰু চবেই খাবলৈ বুলি আহিছে আৰু দেখিছে টটো বহি পেলাই পোলাও খোৱাত লাগি আছে যেতিয়া আইতাই চিঞৰ এটা মাৰিলে টটোক গালি দিলে টটোক কিয় খাইছ বুলি এনেকে তেতিয়া টটোৱে প্লেট এখন লৈ পেলাই আইতালৈ বুলি দলিয়াই দিলে তেওঁলোকৰে আণ্টি এগৰাকী আছিল আণ্টিগৰাকীয়ে যেতিয়া আকৌ টটোক গালি দিবলৈ বুলি যায় পানী গিলাচটো লৈ পেলাই পানী গিলাচ আণ্টিৰ মুখলৈ মাৰি পঠাইছে মানে খুবেই বদমাছ সি কিন্তু এনেদৰে কৰি থাকে সি কি কৰিলে গোটেই পোলাৰ যোনটো বৰ্তন আছিলে সেই গোটেই বাচনটো লৈ গৈ পেলাই সি কঁঠাল গছ এজোপাৰ ওপৰত বহি পেলাই আৰামছে পোলাও খাই আছে দুপৰীয়া তেওঁলোকে নিজৰ বাবে খাবলৈ যোগাৰ কৰি থৈছিল কিমান খং উঠিব ভাবা আমি খাবৰ বাবে পোলাও বা বিৰিয়ানী বনাই থৈছো আৰু আহি পেলাই বান্দৰ বা বেলেগ যিয়ে জীৱ জন্তু নহওক আহি পেলাই খাই তুমি গম নোপোৱাকৈ সেইখিনি খাই আছে সি এক কেনেকুৱা এক অৱস্থা সি গৈ পেলাই চবৰে ফুৰ্তি মানে চবকে সি এনেকুৱা মানে মই খাই আছো তহঁতে চা এনেকুৱা এক নেচাৰ লৈ পেলাই সি ওপৰত বহি পেলাই কঁঠাল গছৰ ওপৰত বহি পেলাই সি আৰামছে খাই আছে পোলাও আৰু যেতিয়া তাৰ পোলাও খাই শেষ হ'ল সেই মুহূৰ্তত সি আইতাককটো অলৰেডি খং উঠাই থৈছেই সি কি কৰিছে বৰ্তনটোৰ প্লেট এইবোৰ চব আইতাকৰ সন্মুখতে পৰাকে ঢাঁচকে পেলাই দিছে আৰু সকলোবোৰ ভাঙি চিঙি চুৰমাৰ আৰু বেছিকৈ খং উঠিছে আইতাৰ আৰু সি এইটো ইণ্টেনশ্যনেলি কৰিছে মানে কৰোঁ বুলি আইতাকক খং উঠাওঁ বুলি উঠাইছে গতিকে এই গোটেইবোৰ নেচাৰ এইটোৱে প্ৰমাণ কৰে যে টটোক আচলতে টটোৰ দৰে জন্তুক আমাৰ ঘৰত ৰখাটো আচলতে ইমান সহজ কথা নহয়
কারণ সি বর্তন ভঙার লগতে গুটে কাপুর কানি ফালিছে পর্দা মানে আর তার একটা নেচার হয়ে গেল যে কি সি জি দেখে সব ফালি ছিড়ি পেলায় কোনোবা মানুষের ইভেন কাপুর ফালিবর কারণেও হে যত্ন করে সি এনেকুয়া এক স্বভাব তার গতিকে ককায়ে অনুভব করিলে যে ততক তেওঁলোকৰ ঘৰত ৰখাটো ইমান সহজ কথা নহয় কাৰণ যিবোৰ তেওঁলোকৰ লছ হৈছে ক্লথছৰ লছ হৈছে ডিশৰ লছ হৈছে এই যিমানবোৰ লছ হৈছে কাৰ্টেইন পৰ্দাৰ লছ হৈছে এইবোৰ মানে এফৰ্ড কৰিব পৰাৰ ক্ষমতা ককাৰ নাই কাৰণ প্ৰতিদিনে যেতিয়া কিবা এটা বাচন ভাঙিব পৰ্দাখন ছিঙিব কাৰোবাৰ কাপোৰ ফালিব সদায় সদায় গতিকে এইবোৰ আকৌ নতুনকৈ এফৰ্ড কৰাৰ ক্ষমতা ককাৰ নাই গতিকে ককাই ভাবিলে যে টোটো ইজ নট দেট টাইপ অফ এনিমেল দেট আই কেন টেক ইন মাই জু যে মই মোৰ জুত ৰাখিব পাৰো এনেকুৱা ধৰণৰ জন্তু টোটো কিন্তু নহয় গতিকে সেই উদ্দেশ্যে তেখেতে কি কৰিলে আকৌ সেই টাংগা ড্ৰাইভাৰটোক বিচাৰি গৈছে আৰু টাংগা ড্ৰাইভাৰটোক বিচাৰি গৈ পেলাই কৈছে যে হুঁ তোৰ বান্দৰ টয়াৰ ল মোক আৰু এইটো নালাগে আৰু টাংগা ড্ৰাইভাৰক পৰা তেওঁ 5 টকাত সেইটো কিনিছিল কিন্তু এতিয়া তেওঁ 2 টকা লছ কৰি পেলাই 3 টকাত তেওঁ টংগা ড্ৰাইভাৰক আকৌ সেই বান্দৰটো টোটোক আকৌ চমজাই দিছে কাৰণ টোটোৰ নিচিনা জন্তু যে তেওঁৰ চিৰিয়াখানাত ৰাখিব নোৱাৰি তেওঁ ভালকৈয়ে বুজি পাইছে না কোনো জীৱ জন্তুক শুবলৈ দিয়ে খাবলৈ দিয়ে আৰু না তেওঁলোক নিজে শান্তিত থাকিব পাৰিছে মানে বান্দৰৰ স্বভাৱ এনেও আমি জানো কেতিয়াবা এদিন এটা বান্দৰ আহিলে আমাৰ অৱস্থা কি হৈ যায় সদায়ৰ কাৰণে তেনে এটা বান্দৰ নিজৰ ঘৰত জন্তু হিচাপে পোহনীয়া জন্তু হিচাপে ৰখাটো সঁচাকৈয়ে এক অতি জটিল কথা হ'ব গতিকে সেই অনুভৱেৰে তেওঁ আকৌ টাংগা ড্ৰাইভাৰক বান্দৰটো গৈ বিক্ৰী কৰি দিছে গতিকে সংক্ষিপ্ত আকাৰত যিমান পাৰো মই তোমালোকক এই চেপ্টাৰটোৰ ইম্পৰ্টেণ্ট পইণ্টবোৰ জনাবৰ বাবে চেষ্টা কৰিলোঁ আৰু তোমালোকে যদি ভাবা যে ইয়াৰ কুৱেশ্যন আনচাৰো ডিছকাছ কৰিব লাগে চ' কমেণ্ট কৰিবা জাষ্ট লেট মি ন' মোক জনাবা যে তোমালোকে কি বিচাৰা আই এম অলৱেজ ৰেডি ফৰ ডেট থেংক ইউ চ' মাছ